বন্ধুসকল, মই উৎপল ডেকাই স্বাগতম জানাইছোঁ আপোনালোক সকলোকে। ৰেলৱে বিভাগৰ 32,639 পদৰ বৃহৎ নিযুক্তি অসমত। 10 পাছসকলে এইবাৰ চাকৰি পোৱাটো খাটাং ৰেলৱেত। ৰেলৱেত খালী আছে মুঠ 293,943 পদ। ৰেলৱে চাকৰি পোৱাটো এতিয়া সহজ, এই কথা মই কোৱা নাই, PM মোদী মহোদয়ে জনাইছে। যিসকলে অসম চৰকাৰৰ চাকৰিৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ চাকৰিটো ইণ্টাৰেষ্ট ৰাখে, অৰ্থাৎ ধৰক ৰেলৱে চাকৰিও কৰিব বিচাৰে, তেওঁলোকৰ বাবে এই ভিডিঅ'টি যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। তো চেনেলত প্ৰথমবাৰ অহাসকলে চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব, তেতিয়া আৰু এনেকুৱা আপডেটবোৰ পাই থকাত সহায় হ'ব। তো ফ্ৰেণ্ডসকল, আপোনালোকে চাব পাৰে ৰেলৱে বিভাগত গ্ৰুপ এ 1,420, গ্ৰুপ বিৰ 904, গ্ৰুপ চিৰ 117, আনহাতে গ্ৰুপ ডিৰ 291,502 আৰু সকলো মিলাই 293,943 ভেকেঞ্চি খালী আছে ৰেলৱে বিভাগত। ৰেলৱে বিভাগক কেন্দ্ৰীয় চৰকাৰে 56 নম্বৰত ৰাখে তেওঁলোকৰ সকলো বিভাগৰ ভিতৰত। আৰু ৰেলৱে বিভাগত ইমান অত্যাধিক ভেকেঞ্চি খালী থকাৰ ফলস্বৰূপে বৰ্তমান সময়ত এডভাৰ্টাইজমেণ্টবিলাক আহি আছে, যেনে ধৰক বৰ্তমান সময়ত NTPC-ৰ 10,884 পদৰ এডভাৰ্টাইজমেণ্ট আহিছে। আৰু ৰেলৱে বিভাগৰ NTPC-ৰ এই 10,884 পদৰ ভিতৰত অসমৰ বাবে 691 ষ্টেচন মাষ্টাৰ, ক্লাৰ্ক, TT আদি পদ আছে। এই ভিডিঅ' থাম্বনেইল থকা ভিডিঅ'টি আপোনালোকে চাই ল'ব, গম পাব। এইখিনিতে সৰু কথা এটা আপোনালোকক জনাওঁ, আপোনালোকে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ যদি অসম চৰকাৰৰ এক্সাম দিয়ে, আমাৰ তাত 2000-ৰ পৰা 2021 চনলৈ পুৰণি প্ৰশ্ন কাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা সম্পূৰ্ণ কমন নোটৰ PDF আছে, 100% কমন আহিব। 8473-8593-89 এই হোৱাটছআপ নাম্বাৰ যোগাযোগ কৰি আপোনালোকে কমন নোটৰ PDFখিনি ল'ব পাৰিব ক্ৰয় কৰি, এক্সামত ইয়াৰ পৰা কমন অহাটো নিশ্চিত শেষ কৰি অধ্যয়ন কৰিলে। আনহাতে বন্ধুসকল, নিশ্চয় আপোনালোকৰ মনত আছে ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চৰ চমুকৈ RPFৰ 4,660 কনষ্টেবল আৰু SI অৰ্থাৎ ছাব ইন্সপেক্টৰ ভেকেঞ্চিৰো আবেদন হৈ গৈছে অনলাইন যোগে। কোনে কোনে আবেদন কৰিছিলে, কাৰ কাৰ মনত আছে কমেণ্টছ কৰকচোন। এইখিনি পদৰ কিন্তু বৰ্তমান সময়ত ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। আপোনালোকে EDRE এক্সামৰ বাবে কমন ইংলিছ গ্ৰামাৰৰ PDFখনো ল'ব পাৰে, ছেম হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি, ডেছক্ৰিপশ্যনতো দিয়া আছে। আনহাতে ৰেলৱে বিভাগৰে 9,144 টেকনিচিয়ান পদৰো এপ্ৰিল মাহতে 2024 অনলাইন যোগে আবেদন হৈ গৈছিলে। এই টেকনিচিয়ান পদত আপোনালোকে আবেদন কৰিছিলে নে কমেণ্ট কৰক। আৰু বৰ্তমান আকৌ ৰেলৱেত 7,951 জুনিয়ৰ ইঞ্জিনিয়াৰ, মেটেৰিয়েল ছুপাৰিণ্টেণ্ডেণ্ট, কেমিকেল এছিষ্টেণ্ট, কেমিকেল ছুপাৰভাইজাৰ, ৰিচাৰ্চ, এনেকুৱা ধৰণৰ ভেকেঞ্চিও আহিছে। এইসমূহ ভেকেঞ্চিৰ অনলাইন 29 আগষ্ট লাষ্ট ডেট হয়। তো বন্ধুসকল, বৰ্তমান সময়ত আপোনালোকে দেখিলে ৰেলৱেত 2024 কি কি এডভাৰ্টাইজমেণ্ট আহিছিলে, মই আটাইখিনি আপোনালোকক দেখুৱালোঁ। গ্ৰুপ এ, গ্ৰুপ বি, গ্ৰুপ চি সকলো ধৰণৰ ভেকেঞ্চিৰ এডভাৰ্টাইজমেণ্ট আহিছে। কেৱল গ্ৰুপ ডিৰ আহিব বাকী আছে, 291,502 ভেকেঞ্চি খালী আছে। গ্ৰুপ ডিৰো এইকেইদিনতে আহিব, চিন্তা কৰিব নালাগে। চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'লে ভিডিঅ' পাব। আপোনালোকক যে ক'লোঁ মই NTPC-ৰ 10,884 পোষ্ট খালী হৈছে ৰেলৱেৰ, এইখিনি পদৰ আগষ্টৰ পৰা অনলাইন হ'ব। 12 আৰু গ্ৰেজুৱেট হ'বলৈ আবেদন কৰিব পাৰিব, আবেদন হোৱাৰ লগে লগে জনাম চেনেলটি। গতিকে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থৈ দিব। ধন্যবাদ।